তো সেই বন্ধুসকল মোৰ নাম হৈছে অৰূপ বৰ্মন আৰু মই আজি আপোনালোকক ক'বলৈ ওলাইছোঁ কি ইণ্টাৰনেটৰ সহায়ত কেনেদৰে টকা আৰ্ণ কৰিব পাৰিব। তো ইণ্টাৰনেটৰ সহায়ত যদি আপোনালোকে টকা আৰ্ণ কৰিব খোজে তো ভিডিঅ'টো চাই থাকক ভালদৰে। তো মই এটা বস্তু মিছ নকৰিব আৰু মই ভালদৰে কৈ আছোঁ কেনেদৰে কি কৰিব লাগিব। তো আপোনালোকে এইটো অনলাইন ইনকাম কৰিবৰ কাৰণে এটা ভাল ৰাস্তা মই আনিছোঁ, যিটো হৈছে এটা ষ্ট'ৰ বনাব লাগিব আৰু ষ্ট'ৰটোৰ পৰা প্ৰডাক্ট চেল কৰিব লাগিব। তো www.wooplr.com এটা ৱেবছাইট হয় আৰু সেই ৱেবছাইটতে ষ্ট'ৰ বনাব লাগিব। যদি আপোনালোকে ষ্ট'ৰ বনাব পাৰে আৰু সেই ষ্ট'ৰটো বনাওঁতে 1 টকা খৰচ নহয়, একো নহয়, একদম ফ্লিপকাৰ্ট এমাজন সেনেকুৱাটো নহয়, কিন্তু তাৰ নিচিনা হ'ব য'ত আপোনালোকৰ প্ৰডাক্ট একো দিব লগা নাই, Wooplr দিব, জাষ্ট আপোনালোকৰ ষ্ট'ৰৰ পৰা সেইটো চেল কৰিব লাগিব। তো যদি আপোনালোকে আৰু ভাবি আছে চেল কেনেদৰে কৰিব, তো চেল কৰিবলৈ জাষ্ট আপোনাৰ লিংকটো শ্বেয়াৰ কৰি দিব। আপোনাৰ যিটো ৱেবছাইট হয় ৱেবছাইটটো ফেচবুক, হোৱাটছআপ, টুইটাৰ চব জেগাত আপোনালোকে শ্বেয়াৰ কৰি দিব আৰু আপোনাৰ ৱেবছাইটটো ক'ব যে ইয়াৰ পৰা কি প্ৰডাক্ট অৰ্ডাৰ কৰিলে ইয়াৰ পৰা কৰিবি। তো সেনেকুৱা আপোনালোকে বস্তু বেছি আপোনাৰতো একো নাই ন, খালি জাষ্ট আপোনাৰ ষ্ট'ৰটো বনাব লাগে আৰু শ্বেয়াৰ কৰিব লাগে, তো আপোনাৰ কাম হৈ গ'ল। যদি কোনোবা অৰ্ডাৰ কৰিলে ভাল কথা, নকৰিলে আৰু কি ক'ম। তো যদি অৰ্ডাৰ কৰে তেন্তে আপোনালোক কমিশ্যন দিব Wooplr.com আৰু প্ৰডাক্ট যদি বাই কৰিলে তেন্তে সেই প্ৰডাক্ট Wooplr দিব, আপোনালোকৰ একো কৰিব লগা নাই। তো বোলক ভিডিঅ'টো ভালদৰে ষ্টাৰ্ট কৰোঁ আৰু কৈ আছোঁ কেনেদৰে আপোনালোকে ষ্ট'ৰ খুলিব একদম ফ্ৰী অফ কষ্ট। তো মোবাইলৰ সহায়ত বা লেপটপৰ সহায়ত যিকোনো এটা হ'লেই হ'ল। তো সেনেকুৱা দুটা বস্তুৰ সহায়তে আপোনালোকে কৰিব পাৰিব। তো বোলক মই মোবাইলতে দেখুৱাই আছোঁ কেনেদৰে কৰিব। তো আপোনালোকৰ যিটো ব্ৰাউজাৰ ভাল লাগে সেইটো ব্ৰাউজাৰ আপোনালোকে অ'পেন কৰি লওক আৰু সেইটো ব্ৰাউজাৰত যাই আপুনি টেপ কৰক। তো মোৰ এতিয়া ক্ৰ'ম ব্ৰাউজাৰটো অ'পেন কৰি আছোঁ। তো আপোনালোকে চাই থাকক ক্ৰ'ম ব্ৰাউজাৰত কেনেদৰে কৰি আছোঁ। তো ক্ৰ'ম ব্ৰাউজাৰ অ'পেন কৰাৰ লগে লগে এটা এনেকুৱা ইণ্টাৰফেচ দেখিবলৈ পাম, মানে মোৰ এইটো পুৰণা যিটো লিংক কৰিছিলোঁ সেইটো আহিছে। তো এতিয়া মই www.wooplr.com বুলি চাৰ্চ কৰিম এতিয়া গুগলত। তো মোৰ Wooplr.com এতিয়া খুলি গৈছে, মই অলপ কাটি দিছিলোঁ তাৰমানে। Wooplr.com তো মই খুলি দিছে আৰু ডেস্কটপ ছাইটলৈকে মই কনভাৰ্ট কৰি দিছোঁ। তো ডেস্কটপ ছাইটলৈ কনভাৰ্ট কৰি দিলে আপোনাৰ ভাল হ'ব, তাৰমানে কি ডেস্কটপৰ নিচিনা লুক দিব য'ত আপোনালোকে ভালদৰে চাব পাৰিব। তো এতিয়া যদি আপোনালোকে চাব পাৰে চেল অভাৰ 50,000 ইউনিক প্ৰডাক্টছ এণ্ড আৰ্ণ মানি ফ্ৰম ইয়ৰ ফোন ইন লেছ দেন এ মিনিট। তো এতিয়া কৈছে যে 50,000 ইউনিক প্ৰডাক্ট আছে য'ত আপোনালোকৰ ষ্ট'ৰত ৰাখিব পাৰিব। তো এইটো বেছি একো নহয়, তাৰমানে 50,000 প্ৰডাক্ট আছে য'ত আপোনালোকে Wooplr চেল কৰিব, আপোনালোকে জাষ্ট একো কৰিব লগা নাই। মই কথাষাৰ ক'লোঁ তথাপি অলপ কৈ দিলোঁ আৰু। তো ইয়াৰ তলত আছে আৰ্ণ বিগিনাৰসকলে 15,000 টকা মাহত পাব পাৰে যদি তেওঁলোকে ভালদৰে এইটো কামত লাগি থাকে। আৰু ইয়াৰ তলত দেখিব পাব এড প্ৰডাক্টছ আৰু শ্বেয়াৰ এণ্ড চেল। তো আৰ্ণ ইনষ্টেণ্ট কেছ। তো ইয়াত আৰ্ণ ইনষ্টেণ্ট কেছ দেখিবলৈ পাব য'ত আপোনালোকে তাৰমানে তৎক্ষণাত ইনষ্টেণ্ট কৰিব পাৰিব কেছটো। তো ইয়াত আপোনালোকে অ'পেন মাই ষ্ট'ৰ যিটো দেখিবলৈ পাইছে, ওপৰতো আছে তলতো আছে। তো অ'পেন মাই ষ্ট'ৰত আপোনালোকে ক্লিক কৰি দিয়ক আৰু এনেকুৱা ইণ্টাৰফেচ দেখিবলৈ পাব য'ত অ'পেন মাই ষ্ট'ৰ ফেচবুক, গুগল। তো মই এতিয়া গুগলৰ সহায়ত কৰি আছোঁ আৰু গুগলৰ সহায়ত কৰিলে তৎক্ষণাত হৈ যাব। তো ইয়াত মই গুগল ক্লিক কৰিলে আৰু এনেকুৱা ইণ্টাৰফেচ আহি যাব এটা সন্মুখত। তো এতিয়া মোৰ আহি গৈছে চুজ এন একাউণ্ট। মই এতিয়া মোৰ যিটো একাউণ্ট এটা খোলা আছে সেইটো মই চুজ কৰি দিলোঁ শ্বৰীফুল তালুকদাৰ। তো মই ক্লিক কৰাৰ লগে লগে এনেকুৱা আহি ঘূৰি আছে আৰু ঘূৰি মানে এইটো লোডিং হৈ আছে। তো টাইম লাগিব আৰু ইণ্টাৰনেট যদি ফাষ্ট হয় তেন্তে সোনকালে হৈ যাব। তো এতিয়া মোৰ এটা পেজ খুলি যাব যিটো মোৰ লিখা আহিব যে ৱেলকাম টু Wooplr আৰু ইয়াত লেখা আছে মোৰ নামটো শ্বৰীফুল তালুকদাৰ হয় আৰু মই এইটো চেঞ্জো কৰিব পাৰিম। আৰু ষ্ট'ৰটোৰ নাম ইয়াত মোৰ দিবলৈ ষ্ট'ৰটোৰ নাম ইয়াত আহি গৈছে টি শ্বৰীফুল 9। তো টি শ্বৰীফুল 9 আহি গৈছে, এইটো অট'মেটিকলি যিটো মোৰ ইমেইলৰ লগত তাৰমানে ইমেইলৰ লগত যিটো মিলাই দিছে। আৰু এতিয়া মই এইটো চেঞ্জো কৰিব পাৰিম, কিন্তু মই চেঞ্জ এতিয়া নকৰোঁ আৰু। তো আৰু মোবাইল নম্বৰটো আপোনালোক দিব লাগিব, যদি মোবাইল নম্বৰটো নিদিয়ে তেন্তে আপোনাৰ ষ্ট'ৰটো খোলা নাখায়। তো এতিয়া মই মোবাইল নম্বৰটো দি আছোঁ আৰু মোবাইল নম্বৰটো মই এতিয়া কমপ্লিট দি দিলোঁ আৰু মই ইয়াত কণ্টিনিউ ক্লিক কৰি দিছোঁ আৰু ইয়াত আহি আছে এটা নিউ এটা পেজ এটা খুলি যাব এতিয়া। তো পেজ খুলি যাব মানে ডাইৰেক্টলি মোৰ এতিয়া ষ্ট'ৰ ওপৰত যেটা আপোনালোকে URL-টো দেখিবলৈ পাইছে www.wooplr.com আৰু অলপ পাছত মোৰ নামত এইটো ষ্ট'ৰটোৰ URL-টো আহি যাব। তো এতিয়া আপোনালোকে চাব পাৰে tshoriful9.wooplr.com আহি গৈছে, তাৰমানে এইটো মোৰ ৱেবছাইটটো এতিয়া খোলা গৈছে। আৰু গুগলত যদি আপোনালোকে চাৰ্চ কৰে www.tshoriful9.wooplr.com চাৰ্চ কৰিলে মোৰ এইটো আহি যাব এতিয়া
তো মোৰ ষ্ট'ৰটো কমপ্লিটলি খুলি গৈছে আৰু ইয়াত দেখিবলৈ পাইছে টি শৰীফুল 9.wooplr.com বুলি আহিছে। এইটো মই কথাষাৰ ক'লোঁ আপোনাৰ আগতে। আৰু লাইভ লাইকে CEO, তো ৱেলকাম টু CEO শৰীফুল। তো আৰু ইয়াত বাকীখিনি আছে যাত ইয়াত প্ৰডাক্টছ আৰ্নিং আৰু ইয়াত CEO গেট হেল্প মাই ষ্ট'ৰ এইবিলাক অপশ্যন দেখিবলৈ পাব। চ' তলত গ'লে মই আপোনালোকে দেখিবলৈ পাব অৰ্ডাৰ চেল আৰু কিবা কিবি দেখিবলৈ পাব, য'ত এইটো মেটাৰ নহয়। য'ত মেটাৰ আপোনালোকক কোনটো যে ইয়াত 0 টকা এতিয়া আপোনাৰ ৱালেট 0 টকা বেলেঞ্চ হৈ আছে। য'ত আপোনালোকৰ 0 টকা হৈ আছে সেইটোত আপোনালোকে বেছি টকা কৰিব লাগিব। তো ইয়াত আপোনালোকে এইখিনি মোৰ প্ৰডাক্ট আছে য'ত মোৰ ষ্ট'ৰটো, আৰু মই ষ্ট'ৰটোত প্ৰডাক্ট এড কৰিব লাগিব। তো এড কৰিবলৈ কি কৰিব লাগিব, মই এড প্ৰডাক্টত ক্লিক কৰিব লাগিব আৰু এনেকুৱা ইণ্টাৰফেচ খুলি যাব। তো ইণ্টাৰফেচটো খুলি যোৱাৰ লগে লগে ইয়াত আহিছে অপশ্যন আহিছে এড চাৰ্চ প্ৰডাক্টছ, আৰু ইয়াত কিবা কিবা আহিছে। তো মই এটা প্ৰথমটো ক্লিক কৰি দি আছোঁ আৰু তাৰ পৰা মই কিছুমান প্ৰডাক্ট এড কৰি ল'ম। তো এইটো প্ৰথমটো ক্লিক কৰি দিলোঁ আৰু সেনেকুৱা, তো যিটো ক্লিক কৰিলোঁ সেনেকুৱা ধৰণৰ প্ৰডাক্ট কিছুমান আহিব, য'ত মই সেই প্ৰডাক্টটো এডটো মাই ষ্ট'ৰত ক্লিক কৰি দিলে সেইটো মোৰ ষ্ট'ৰটোত আহি যাব। তো চাই থাকক অলপ। তো ইয়াত চাব পাৰে এনেকুৱা ধৰণৰ ইণ্টাৰফেচ এটা খুলি গৈছে, য'ত প্ৰডাক্ট আছে বিভিন্ন ধৰণৰ, আৰু প্ৰডাক্টৰ ইয়াত তলত লেখা আছে এড টু প্ৰডাক্ট। তো এড টু প্ৰডাক্ট মই ক্লিক কৰি দিলোঁ আৰু ৰাইট চিন আহিলে আৰু ছাকচেছফুল বুলি লিখা আহিলে। তো এইটো ভাল লাগিলে, মোৰ প্ৰডাক্টত এনেকৈ বহুতো কিবা কিবি প্ৰডাক্ট এড কৰিব পাৰিম, য'ত প্ৰথমতে আপোনাৰ দি নিদিয়ে ইমানখিনি, তো আপোনালোকে পিছত এড কৰি ল'ব লাগিব। তো ইয়াত যদি আপোনালোকে আৰ্নিঙত ক্লিক কৰি, তো টোটেল আৰ্নিং মোৰ 0 টকা হৈ আছে, আৰু য'ত আপোনালোকৰ আৰু ইয়াত চাব পাৰে এড পে'মেণ্ট মেথড, তাৰমানে যদি আপোনালোকৰ ৱালেট জমা হৈ যায় পইচাটো, আপোনালোকে তাৰ পৰা উইথড্ৰ কৰিব পাৰিব বেংক বা পে'টিএম এনেকুৱা ধৰণৰ ৱালেটৰ সহায়ত। তো আৰু ইয়াত আপোনালোকে বহুত ইয়াত কিবা কিবি এড লওক আৰু কিবা কিবি CEO ইয়াত পাব, য'ত মোৰ এতিয়া 0 হৈ আছে সেইটো, আৰু আপোনালোকে 10 টকা পাব 100 ভিউজ। তাৰমানে যদি 1000 মানুহে যদি আপোনাৰ পেজটোত যদি অ'পেন কৰে তেন্তে আপোনালোকে 10 টকা পাব। তো আজি আছিল মই এইটো সৰু এটা ভিডিঅ' য'ত মই শিকালোঁ আপোনালোকে কেনেদৰে অনলাইন মানি আৰ্ণ কৰিব পাৰিব। যদি লাগে ভিডিঅ'টো ভাল তেন্তে লাইক, শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰি ল'ব চেনেলটো। তো আপোনালোকে শ্বেয়াৰটো কৰি দিব যদি ভিডিঅ'টো ভাল লাগি থাকে, আৰু মই এনেকুৱা ভাল ইণ্টাৰেষ্টিং ভিডিঅ' লৈ আহিম অসমীয়াত। তো অসমীয়াত এনেবোৰ ভিডিঅ' চাবলৈ ছাবস্ক্ৰাইব এতিয়াই কৰি লওক। তো জয় হিন্দ, বন্দে মাতৰম, আজিৰ কাৰণে ইমানেই।